নমস্কাৰ। প্ৰথমে মই নমস্কাৰ জনাইছোঁ আৰু লাভলিনাৰ সৈতে এটা ভিডিঅ' বনাইছোঁ। তাই প্ৰথম ঘৰলৈ আহি অলিম্পিকৰ পৰা কেনেদৰে কি খাইছিল আৰু যোৱাৰ আগত তাই কেনেদৰে প্ৰেক্টিচ কৰিছিল, কি কি কৰিছিল আৰু তাইৰ সপোন কি আছিল, সেই বিষয় লৈ অলপ মই ভিডিঅ' বনাই দিছোঁ। আৰু তাই আমাৰ ঘৰতে থাকি যিবোৰ কৰি গৈছে আৰু যিবোৰ কৰিম বুলি সপোন আছে সকলো মই আপোনালোকৰ আগত দেখুৱাম। আৰু তাইৰ ভৱিষ্যতে কি হোৱাৰ আশা পৰিকল্পনা আছে সকলো তাই নিজেই ক'ব, আৰু তাইৰ অলিম্পিকলৈ তাইৰ সপোনবোৰ বিষয়েও তাই নিজেই ক'ব। থেংক ইউ। আৰু ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰিব আৰু নতুনকৈ যিসকলে মোৰ চেনেলটোলৈ আহিছে তেওঁলোকে যাতে ছাবস্ক্রাইব কৰি দিয়ে আৰু শ্বেয়াৰ কৰে। आई होप कि अगले साल टोक्यो में मेरा ये सपना पूरा हो पाए।